পানী কেৰেলাত 22,000 পাইপ ফুটিছে যোৱা 3 বছৰত। পানীৰ পাইপত পাইপটো ফুটিবই, খালি ফুটাৰ লগে লগে গম পাব লাগে যাতে স্কাডাত পানীৰ মেইনটো বন্ধ কৰি দিব লাগে। পানীৰ পাইপ আপোনালোকে গুগল কৰিব, দিল্লীতো ফুটে, কেৰেলাতো ফুটে, যোৱা বছৰ কেৰেলাত 22,000 ফুটিছে পানীৰ পাইপ। গতিকে পানীৰ পাইপ ফুটাটো কোনেও ৰখাব নোৱাৰে, কিন্তু চাইণ্টিফিক বিষয়টো হ'ল যেতিয়া পাইপ ফুটে তেতিয়া পানীটো লিক হোৱাৰ আগতে মেচিন বন্ধ হ'ব লাগে, সেইটোক কয় স্কাডা। যে ইয়াত ফুটিলে কণ্ট্ৰলত গম পাব লাগে, কণ্ট্ৰলে পানীটো বন্ধ কৰি দিব লাগে যাতে মানুহৰ কেজুৱেলিটি নহয়। কিন্তু পানীৰ পাইপ ফুটাটো আপুনি ৰখাব নোৱাৰে, কাৰণ পানীৰ পাইপৰ ওপৰেদি ট্ৰাক গৈ আছে, গাড়ী গৈ আছে, বাইক গৈ আছে, মানুহ গৈ আছে। সেইকাৰণে এইটো এটা পানীৰ লগত, পানী যদি পাব লাগে পানীৰ পাইপ ফুটাৰ কাৰণেও আমি সাজু হৈ থাকিব লাগিব। জি এম চিৰ পাইপো আজি আমি সৰুৰ পৰাতো পাইপ ফুটা দেখিয়ে আছোঁ জি এম চিৰ ডাঙৰ হোৱাৰ পৰা, কিন্তু সমস্যাটো হ'ল ডেমেজ। যিটো খাৰঘুলি ঢল সেইটোক ডেমেজ বুলি কয়, কাৰণ তেওঁলোকে পানীটো লিক হোৱাৰ লগে লগে পাইপটো বন্ধ কৰিব পৰা নাই। আমি আই আই টিক সেইটোকে চাব দিছোঁ যে যেনেকৈ অইলৰ পাইপবিলাকো ফুটি থাকে, কিন্তু অইলে লগে লগে কণ্ট্ৰল ৰুমত গম পায় আৰু প্ৰেছাৰটো কমাই দিয়ে। আমাৰ যিটো কাম আমি কৰিব লাগিছিল সেইটোত আমি বিফল হৈছোঁ, অৰ্থাৎ যেতিয়া খাৰঘুলিত পানীটো ফুটি গ'ল উইদিন 3 মিনিটছ অৰ 5 মিনিটছ পাইপটো বন্ধ হৈ যাব লাগিছিল। পানীটো বন্ধ কিয় নহ'ল সেইটোৱে সবচে ডাঙৰ সমস্যা। ফুটাটো সমস্যা নহয়, অইলৰ পাইপটো ফুটিয়ে থাকে। এডাল যদি আপুনি গুৱাহাটী ধৰক পানীৰ পাইপ এডাল গৈছে, তাৰ ওপৰেদি ৰাতি ক'ব নোৱাৰাকৈ 12 চকাৰ গাড়ী এখন গুচি গ'ল, পাইপটোতো ফুটি যাব। কিন্তু ফুটাৰ লগে লগে আমি গম পাব লাগিব, কণ্ট্ৰল ৰুমত 24 ঘণ্টা মানুহ থাকিব লাগিব, ফুটাৰ লগে লগে ছুইচটো অফ কৰি দিব লাগিব। সেই টেকন'লজিটো আমাৰ ইয়াত ডেভেলপ হোৱা নাই আৰু সেইটো কাৰণে আমি লাগি আছোঁ।